একেবাৰে সহজ পদ্ধতিত বনোৱা কোমোৰা বিলাহী মাছৰ সৈতে এখন খুবেই সোৱাদ লগা ব্যঞ্জন। নমস্কাৰ সকলোকে, মোৰ ইউটিউব আৰু ফেচবুকৰ সকলো বন্ধু বান্ধৱীকে পুনৰবাৰ স্বাগতম জনালোঁ। আৰু আজি কোমোৰা আৰু বিলাহী মাছৰ সৈতে বনাম, কিন্তু একেবাৰে সাধাৰণভাৱে কোনো ধৰণৰ মছলা নিদিয়াকৈ। আৰু প্ৰথমতে মই কোমোৰাখিনি ধুনীয়াকৈ কাটি লৈছোঁ। এটা কোমোৰাৰ এফাল লৈছোঁ, যিহেতুকে আমি মানুহ কম, গতিকে এফাল হ'লেই আমাৰ বহুতখিনি হৈ যাব। দুটা বিলাহী লৈছোঁ আৰু পিঁয়াজ, কেঁচা জলকীয়া আৰু কোমোৰাখিনি কাটি লৈ ধুনীয়াকৈ মই এনেদৰে ৰুকনিত টুকি ল'লোঁ। আৰু পিঁয়াজখিনিও কাটি ল'লোঁ, বিলাহীখিনিও ধুনীয়াকৈ কাটি ল'লোঁ। আৰু এই ভিডিঅ'টো বনাবৰ প্ৰায় এমাহতকৈও বেছি হৈছে, কিন্তু মোৰ গা ভাল নহয় কাৰণে মই লগে লগে ভিডিঅ'বিলাক আপলোড দিব পৰা নাই। যিদিনা গা ভালে থাকে সিদিনা ভিডিঅ'টো কৰি থওঁ, কিন্তু এডিটিং আৰু আপলোড দিওঁতে অকণমান দেৰিকৈ দি আছোঁ। আৰু এতিয়া মই কেৰাহী পাতি দিলোঁ আৰু ইয়াত পিঁয়াজ জলকীয়াখিনি প্ৰথমতে ভাজি ল'লোঁ। আৰু এতিয়া কাটি ৰখা বিলাহীখিনিও দি দিলোঁ। আৰু সোৱাদমতে নিমখ হালধিখিনিও দিলোঁ। আৰু ৰিং লাইটত মোবাইলটো থৈ লৈছিলোঁ, অকণমান মোবাইলটো বেকা হৈ গৈছিলে, সেইকাৰণে ৰিং লাইটটো উঠি আছে। আৰু কোমোৰাখিনিও খুব ধুনীয়াকৈ মই ভাজি লওঁ। আৰু যিহেতুকে কোমোৰাখিনি মই ৰুকি ল'লোঁ, সেইকাৰণে সিজিবলৈ বেছি সময় নালাগে আৰু আঞ্জাখন একেবাৰে কম সময়তে বনাব পাৰি। যিহেতুকে ইমান গৰম পৰিছে, গতিকে বেছি যত্ন কৰি বনাবলৈ ইচ্ছাও নাযায়। গতিকে এনেকুৱাকৈ কেতিয়াবা ৰান্ধি খাবচোন, খুব ভাল লাগে। আৰু ইয়াত অকণমান জিৰাৰ গুড়া আৰু অকণমান ধনিয়াৰ গুড়া দিব। আৰু বিলাহীখিনি গলি যোৱালৈকে মই ভাজিলোঁ। এতিয়া ইয়াত পানী দি দিলোঁ। আৰু ঢাকনি লগাই দিলোঁ। এইফালে আঞ্জাখন উতল আহিছে ধুনীয়াকৈ, আৰু মাছ কেইপিচ দিলোঁ। আৰু অকণমান উতল আহিলে আঞ্জাখন নমাই ল'ম। আৰু এইখিনি যে আন্ধাৰ হ'ল, মানে লাইটটো নুমাই গৈছিলে, সেইকাৰণে লগে লগে আন্ধাৰ হৈ গ'ল। আৰু একেবাৰে শেষত অকণমান নেমু চেপি দিলোঁ। আৰু এই নেমুখিনি চেপি দিলেহে আঞ্জাখনৰ আচল সোৱাদটো উঠে। আৰু এইফালে আঞ্জাখন নমাই ল'লোঁ আৰু অকণমান এনেই সজাই দেখুৱালোঁ আপোনালোকক। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে, একেবাৰে সহজকৈ বনোৱা আৰু সাধাৰণভাৱে বনোৱা কোমোৰাৰ ব্যঞ্জন এখন। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু অন্য এদিন লগ পাম নতুন এটা ভিডিঅ'ত। তেনেহ'লে আজিলৈ